দপ্তর কার্যালয়ের সম্মুখত কংগ্রেসের সভাপতি ভূপেন কুমার বরাই শার্ট ফালি প্রতিবাদ সাব্যস্ত করার ঘটনাত প্রতিক্রিয়া প্রকাশ করেছে সাংসদ দিলীপ শইকীয়ায়। পারিলেতো হেতু ভুলি দিলে অন্তর্বাহক ভুলি দিলেন তুষ্টিকরণের নীতিত এনে ধরনের মানে সম্পৃক্ত হয়েছে। গতি মানে ধন্যবাদ দিব চলাটোয় ভালিছে সেইটা ভুলি দিয়া না, গতি ধন্যবাদ দিব। দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি আমি আপোনাক দেখুৱাইছো। সেই দৃশ্যাৱলী উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছৰ সজাতি দলে। সভাপতি ভূপেন বৰাৰ নেতৃত্বত মঙলদৈত কংগ্ৰেছৰ সজাতি দল উপস্থিত হয়। গৰুখুঁটিত উচ্ছেদৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে। দলটোত আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিগদাৰ, সাংসদ ৰিপুণ বৰা, সাংসদ আব্দুল খালেক, ৰকিবুল হুছেইন, ৰাণা গোস্বামী, ৰেকিবুদ্দিন আহমেদ, কমলাক্ষ দেৱপুৰকাষ্টকে ধৰি কেইবাগৰাকী কংগ্ৰেছী নেতা। আৰু ইতিমধ্যে আমি দেখুৱালো এই প্ৰতিবাদস্থলীতেই চোলা ফালি ক্ষোভ প্ৰকাশ কৰে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। এছ পিয়ে আজি মানুহৰ ওপৰত তাণ্ডৱ চলাইছে, এজন পুলিচক মৰাৰ পাছত তাৰ ওপৰত দৰঙৰ পুলিচ বলৰীয়া হৈছে, দৰঙৰ পুলিচে মৃতদেহৰ ওপৰত জঁপিয়াবলৈ আৰম্ভ কৰিছে। আৰু সেই সম্পৰ্কত এখন মেমৰেণ্ডাম দিবলৈ আমি যেতিয়া উপায়ুক্তৰ কাৰ্যালয় আহিছিলোঁ, আমাৰ লগত বিৰোধী দলৰ দলপতি, দুজন মাননীয় সাংসদ, নগৰাকী মাননীয় বিধায়ক আহিছে। ইয়াত পুলিচ আৰু প্ৰশাসনৰ বিষয়াই আমাক অপব্যৱহাৰ কৰিছে। আমাৰ অসমত, আমাৰ অসমৰ দৰং জিলাৰ আমাৰ উপায়ুক্তক আমি লগ কৰিবলৈ আহোঁতে গেটত তলা মাৰি আমাক আজি যি অভদ্ৰামী ব্যৱহাৰ কৰিছে, যি অশুভ আচৰণ কৰিছে, এইসকল অফিচাৰক এইখন গণতন্ত্ৰত ইমান অধিকাৰ তেওঁলোকক কোনে দিলে? চৰকাৰী ভূমিত যদি কোনোবা আছে তেওঁলোকক যদি অল্টাৰনেটিভ দিব লাগিব, এইটো নিয়মৰ কথা। কিন্তু অসমৰ এতিয়া বৰ্তমান চৰকাৰখনে ৰাজনৈতিকভাৱে পক্ষপাতদুষ্টভাৱে উচ্ছেদ অভিযান চলাই আছে। অসমৰ 25খনতকৈ অধিক জিলাত এনেকুৱা ধৰণৰ চৰকাৰী ভূমি বেদখল চলি আছে। বৰ্তমান চৰকাৰৰ মন্ত্ৰী, বিধায়ক, প্ৰাক্তন মন্ত্ৰীয়ে কাজিৰঙাৰ চতুৰ্থ পঞ্চম অনুচ্ছেদৰ গুৱাহাটী হাইকোৰ্টে দিয়াৰ পিছতো তাৰ এডিচনৰ মাটিত হোটেল, ঘৰ, বাগান খুলি বহি আছে, সেইবিলাকক উচ্ছেদ কৰা নাই। কিন্তু মই ইতিপূৰ্বে কৈছোঁ যে অসমত এটা নাগপুৰৰ কথামতে এটা এক্সপেৰিমেণ্ট চলাব বিচাৰি আছে। সেই এক্সপেৰিমেণ্টেলমূলকভাৱে কিছুমান অঞ্চল টাৰ্গেট কৰি ইয়াত উচ্ছেদ অভিযান চলাইছে। এনেকুৱা পক্ষপাতমূলক কাম আমি কংগ্ৰেছ দল গণতন্ত্ৰ ৰক্ষা কৰিবলৈ আছো আমি কেতিয়াও সহ্য নকৰোঁ। অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰু আমাৰ বিধায়িনী দলে আমি মাননীয় উপায়ুক্ত ডাঙৰীয়ানীক সাক্ষাৎ কৰি এটা স্মাৰক পত্ৰ দিব বিচাৰিছিলোঁ। গেটত আমাৰ লগত বেয়া ব্যৱহাৰ কৰিছে, দুৰ্ব্যৱহাৰ কৰিছে, ইয়াতে ব্যৱহাৰ কৰিছে। আমি ডিষ্ট্ৰিক্ট লগত আমি কথাখিনি শান্তিপূৰ্ণ পৰিৱেশ এটাৰ কাৰণেহে আমি আহিছিলোঁ, কিন্তু এনেকুৱা বাধা দিয়া কাৰ্যক গণতন্ত্ৰক হত্যা কৰা হৈছে। গতিকে এই কাৰ্যক আমি ধিক্কাৰ জনাইছোঁ আৰু যেতিয়ালৈকে জিলা উপায়ুক্ত ডাঙৰীয়ানী ইয়াত আহি আমাৰ পৰা স্মাৰক পত্ৰ গ্ৰহণ নকৰে তেতিয়ালৈকে আমি ইয়াৰ পৰা নাযাওঁ।